এভরিওয়ান, কি খবৰ সকলোৰে? ভালে আছেনে? মোৰ বাৰু একদম ভালে। আজি মানে মই ওলাইছোঁ দুখৰ বহুত দিনৰ পৰা যাম বুলি ভাবি থকা ঠাইলৈ। ক'লৈ যাম, কি কৰিম আপোনালোকক দেখাম, চাই থাকিব ব্লগটো। মইতো ৰেডি হৈ গ'লোঁ, পানী বটল গোটে লৈ ল'লোঁ আৰু আহি আছে মোক নিবলৈ। তাৰপিছত মায়ে মোৰ কাৰণে আমলখি পাৰি আছে ৰাস্তাত খাবলৈ। আমলখিজোপা বহুত টেষ্টি হয় আমাৰ আমলখিজোপা, তো মই আমলখি লৈ লওঁ। আপোনালোকে জানেনে যে আমলখিত এবিধ খনিজ পদাৰ্থ পোৱা যায় যাৰ নাম হৈছে ক্ৰমিয়াম, যি আমাৰ দেহৰ কাৰণে বহু বেছি উপকাৰী। মাইৰা শুই আছিল আৰু তাই পুতককেনে সাৰ পালে, সাৰ পাই দেখিছে মই ক'ত আছোঁ, মই ক'লৈ গৈ আছোঁ ন মাইৰা। কথা পাতি পাতি পাই গ'লোহি আমি বগীবিল দলং, যি এছিয়াৰ সবাতোতকৈ দীঘল ৰেল আৰু যাত্ৰীবাহী দলং হয়, যাৰ দীঘল প্ৰায় 5 কিলোমিটাৰ মানেই হয় আৰু ইয়াক গেটৱে অফ অৰুণাচল বুলি কোৱা হয়। আৰু এয়া আমি আহি পালোহি চুকাফা তিনিআলি, আৰু ইয়াৰ বাওঁফালে গ'লে আপোনালোকে পাবগৈ ডিব্ৰুগড় টাউন, আৰু ৰাইট ছাইডে গ'লে, এইফালে গ'লে পাব আপোনালোকে কাজিৰঙা নেশ্যনেল পাৰ্ক। য়েছ, আপোনালোকে ঠিকেই ধৰিছে, আজি মই গৈ আছোঁ কাজিৰঙা। এয়া আমি পালোহি দ্য কিটচেন, মৰাণহাটত আছে এইখন। দাদা বৌয়ে আগতে আহিছে ইয়ালৈ আৰু কৈছে মানে বহুত টেষ্টি ইয়াতে বোলে খানাটো হয়, চ' ভাবিলোঁ আমিও এতিয়া গৈছোঁ যিহেতু এইফালেদি তবলক খাই চাওঁ। আৰু এই ৰেষ্টুৰেণ্টখন আছে আপোনালোকৰ মৰাণহাটৰ জ্যোতিপুৰত, নিয়েৰ অৰুণোদয় সংঘ। আমি অৰ্ডাৰ কৰিলোঁ টাৱা ৰুটি, এগ, ডাল ফ্ৰাই আৰু পুৰি চব্জি। সঁচাকৈয়ে ডাল ফ্ৰাইটো ইমান বেছি টেষ্টি আছিল, মই যদি আকৌ এইফালেদি যাওঁ তেনেহ'লে মই আকৌ খাম, তো আপোনালোকেও আহি ট্ৰাই কৰিব পাৰে। ভাবিলোঁ আপোনালোকক খায়ো দেখাওঁ, আৰু মই ভিডিঅ'টো বনাই থাকোঁতে দাদাই মোক ঠিকছে জোকাই আছিলে আৰু মই দাদাক ঠিকছে গালি দিছোঁ। মাইৰাৰ কাৰণে মাকে চকলেট এটা কিনি আনিছিলে, কিন্তু মাইৰাইটো নাখায় চকলেট বেছিকৈ, মানে অলপমান খায় আৰু, পূৰা নাকে চাকে লগাই লৈছে তাই। তাৰপিছত আমি গোটেই ডাঙৰকেইজনে খাই খতম কৰি দিলোঁ। আমাৰ তিনিজনীৰ অৱস্থা একদম কাহিল হৈ গৈছে। ডিব্ৰুগড়ৰ পৰা যোৰহাটলৈকে ৰাস্তা একদমেই বেয়া, মানে প্ৰায়খিনি বেয়া বুলিয়েই ক'ব পাৰি। আৰু মাইৰাৰ গাটো ভাল নাছিল, সেইকাৰণে তাই বহুত আমনি কৰিছিলে, ৰাস্তাৰ মাজে মাজে আমি ৰৈ আহিবলগীয়া হৈছে। মাইৰাৰ পূৰা জ্বৰ আৰু চৰ্দি হৈ আছিলে। এতিয়া আমি সোমালোঁ যোৰহাট ডিষ্ট্ৰিক্ট, আৰু এয়া হৈছে চাউলুং চুকাফা সমন্বয়ন ক্ষেত্ৰ। আৰু এইডোখৰ ঠাইত যোৰহাটৰ গটঙা বুলি কয়। ডিব্ৰুগড়ৰ পৰা কাজিৰঙা নেশ্যনেল পাৰ্কলৈ প্ৰায় 252 কিলোমিটাৰমান হয় আৰু সময় লাগিব আপোনালোকৰ 5 ঘণ্টামান ডিব্ৰুগড়ৰ পৰা, কিন্তু আমি ধেমাজিৰ পৰা প্ৰায় 7:30 নে 7:15 মানতে ওলাই আহিছিলোঁ আৰু আমি পালোগৈ তাত মানে 4:30 বজাত পাইছোগৈ আৰু, কাৰণ আমাৰ অলপ দেৰি হ'ল, মাজে মাজে আমি ৰৈ যাবলগীয়া হ'ল, মাইৰা গাটো ইমান ঠিক নাছিলে আৰু পোৱালি এজনীক লগত লৈ আহিলেতো মাজে মাজে ৰৈ যাবলগীয়া হয়েই সেইকাৰণে। আৰু এই আমি পালোহি কাজিৰঙাৰ এনিমেল কৰিডৰ, ইয়াতে আপোনালোকৰ স্পীড লিমিটটো দিয়া থাকে, আপোনালোকে কিমান স্পীডত গাড়ী বা বাইকখন চলাব পাৰিব, 20, 40 এনেদৰে। যদি আপোনালোকে স্পীড লিমিটটো ক্ৰছ কৰে তেনেহ'লে আপোনালোকে ইয়াতে মানে চালান কাটিব 2000 ৰুপিজ, আৰু আপোনালোকৰ একদম নাম্বাৰ প্লেটটো সেইটি মোবাইললৈ মেছেজ আহিব যে আপোনালোকে ইমান স্পীডটো ক্ৰছ কৰিলে। এইখন হৈছে পেলিকান ধাবা, কাজিৰঙাৰ কহৰাত আছে এইখন, নেশ্যনেল হাইৱে 37 হয়। ৰাতিপুৱাই আমি মৰাণহাটতে ব্ৰেকফাষ্ট কৰা আৰু একো খোৱা নাছিলোঁ, বহুত বেছি ভোক লাগি আছিলে, আৰু দাদাহঁতে আগতে আহিছে আৰু ইয়াতে খাইছে পিয়ৰ এথেনিক থালি। আৰু এয়া আহি গ'ল আমাৰ থালি, বহুত মানে বিভিন্ন ধৰণৰ চব্জি আছিলে, কিন্তু মই ইয়াৰ ভিতৰত মানে আলু ভাজিটোৱে ভাত খালোঁ বুলি ক'ব পাৰি। আৰু মই চিকেন ড্ৰাই ফ্ৰাই অৰ্ডাৰ কৰিছিলোঁ, বাকীবোৰে পৰ্ক খালে। আৰু এয়া হৈছে আমাৰ মিছ আলিয়া বা বাচ্চাৰ মাক, বাচ্চাটো এতিয়া দাদাই লৈ দিছে কাৰণে এতিয়া আলিয়া বাই ভাতকেইটা খাব পাৰিছে, মানে এনেকৈ খাব লাগে, এটা আগত এটা পাছত। আৰু আমি এতিয়া খাই বৈ লৈ কাজিৰঙাৰ বজাৰখন অলপ ফুৰোঁ বুলি ভাবিলোঁ। আলিয়া বাহঁতৰ সৰু সুৰা বস্তু কিছুমান কিনিবলগীয়া আছিলে, চ' তেওঁলোকে কিনিবলৈ দোকানলৈ গ'ল। আৰু ইয়াতে মই আপোনালোকক এটা কথা জনাই থওঁ, যদি আপোনালোকে কাজিৰঙা ফুৰিবলৈ আহিম বুলি ভাবিছে তেনেহ'লে আগতীয়াকৈ আপোনালোকে হোটেল বুক কৰি ল'ব, কাৰণ ইয়াত আহি পিনি বুক কৰিম বুলি ভাবিলে সকলোবোৰ মিছা হৈ যাব, হোটেল পাবলৈ ইমান প্ৰব্লেম, ইয়াতে মানে টুৰিষ্ট প্লেচ হয়। চ' আমাৰো আজি তেনেকুৱাই হৈছিল, আমি ভাবিছিলোঁ যে আহি হোটেল ল'ম বাট নাপালোঁ, ফাইনেলি লাষ্টত গৈ এখন হোটেলত পালোগৈ ৰুম, আৰু এইখনেই সেইখন ৰেজৰ্ট য'ত আমি লাষ্টত একদম লাষ্টত যেনে তেনে দুটা ৰুম পাইছোঁ। নামটো হৈছে ওৱান ভিলা ৰিট্ৰিট ৰেজৰ্ট, খুবেই ধুনীয়া হয় ৰেজৰ্টখন, আৰু আহল বহল হয় আৰু একদম ঠাণ্ডা।
হেল্ল' এভৰিওৱান। আৰু আমাৰ আজিৰ ভিলাখনৰ নামটো মই আপোনালোকক ক'লোঁ, তথাপি আকৌ এবাৰ কৈ দিছোঁ, বন ভিলা ৰিট্ৰিট ৰেজৰ্ট। তো আমাৰ আজি ৰুম নাম্বাৰ হৈছে 402। বলক মই আপোনালোকক ৰুমটো টুৰ কৰাম, ঠিক আছে আহক। এখন বেড, এখন কিং চাইড বেড, ইয়াত তিনিজনমান মানুহ ভালদৰে শুব পাৰিব। আৰু এখন চেয়াৰ দিছে, ইয়াতে চেয়াৰ এখন আছে, টেবুল এখন আছে। আৰু সবতছে কি এটা ইণ্টাৰেষ্টিং বস্তু, মানে গৰম দিনত মানে বহুত বেছি ইণ্টাৰেষ্টিং হ'ব যদি মানে থাকিব আহে আপোনালোকে ইয়াতে, সেইটো হৈছে মিনি মিনি কি হয় এইটো কওকচোন, মিনি ফ্ৰিজ। মোৰ বহুত ভাল লাগে এনেকুৱা ফ্ৰিজবোৰ, সৰু সৰু বস্তুবোৰ মোৰ মানে বহুত ভাল লাগে। আৰু মোৰ মানে বিশেষকৈ মোৰ এই বস্তুটো খুব ভাল লাগিছে ইয়াৰ। আৰু এখন আছে মিৰৰ, বহুত ধুনীয়া ডাঙৰ, আপোনালোকে ইয়াতে নিজৰ মেক অভাৰ কৰিব পাৰিব ইয়ালৈ আহিলে। আৰু এখন টেবুল দিছে, আৰু এতিয়া ঠাণ্ডা দিনত বহুত বেছি প্ৰয়োজনীয় বস্তু যোনটো আমাৰ গৰম পানী কৰা কেটলিটো, সেইটো আছে। আৰু আছে এটা টিভি, ধুনীয়া বিচনা, একদম শুই শুই চাব পাৰিব ধুনীয়া। তো বাথৰুমটো দেখাই দিওঁ, এইটো বাথৰুম, বহুত হেভি হেভি বস্তু আছে বাথৰুমত। সঁচা কথা কবলৈ গলে মই এইটো প্ৰথমতে মানে খুলিব অন কৰিব পৰাটো কেনেকে অন কৰে মই পাছতহে গম পাইছোঁ, এইটো বোলে বোলে দিব লাগে এনেকে, তাৰপিছতহে অন কৰে। তাৰপিছত এইটো খুব ধুনীয়া হয় বাথৰুমটো, খুবেই ধুনীয়া। আৰুনো কি দেখাম এজনী মই, হেল্ল' ওলাই ল'লো, কেনেকুৱা লাগিছে জনাব দেই। আমি এতিয়া যাম ফুৰিবলৈ, ফুৰিবলৈ বুলি নহয় এনেই অলপ ওলাই যাম, তাৰপাছত ডিনাৰ কৰি আমি আহি যাম। আৰু কাইলৈ আমি মৰ্ণিং কি কৰিম তাৰ কাৰণে আপোনালোকে চাব লাগিব ব্লগটো, মানে নেক্সট ব্লগটো চাব লাগিব। এইটো ব্লগততো আজি মানে মই ভাবিছোঁ শেষ কৰি দিম, নেক্সট ব্লগত আপোনালোকে দেখি পাব যে নেক্সট ডে মই কি কি কৰিলোঁ কাজিৰঙাত আহি। তো আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। তো এয়া মোৰ ভণ্টি দীক্ষিতা, হাই কবিয়া, হাই। চ' আজি আমি আহিলোঁ ইমান দূৰ অতিক্ৰম কৰি, হয়নে? মানে আমাৰ কিন্তু দিনটো ব'ৰ লাগিলে জানো, নালাগিলে, অকণো ব'ৰ লগা নাই আৰু ইমান ভাল লাগিলে আহি পিনি, হয়নে? তো আমি এতিয়া ওলাই যাম সকলোৱে মিলি, আৰু তাই একদম ষ্টাইল ষ্টাইল কৰি ল'লে ধুনীয়াকে। তো আৰু তুমি আগতে আহিছা নে, মানে কাজিৰঙালৈ আগতে আহিছা নে? ফাৰ্ষ্ট টাইম, মোৰো ফাৰ্ষ্ট টাইম। তো আমি মানে বাকী মানুহবোৰৰ লগতো কথা পাতোঁ গৈ, সিহঁতি ওলালে নাই চাওঁগৈ। ব'লক, হেল্ল' মানুহবোৰ ওলাইছেনে? ওলাইছে ওলাইছে, হাই। একদম হাজবেণ্ড ৱাইফ দুয়োজনে একদম কাজিৰঙা ফুৰিব আহিব বুলি একদম দুয়ো হাজবেণ্ড ৱাইফ ইমানেই শ্বপিং কৰিছে নহয়, মানে দামী দামী জেকেট আৰু ৱাস্কোট কিনিছে। আৰু এয়া এয়া চাওক আপোনালোকে, প্ৰাইচ টেগকে আজিলৈকে মানে আঁতৰোৱা নাই। আজিলৈকে মানে কি, যিদিনা কাজিৰঙা গৈছোঁ তাৰ আগদিনা বজাৰ কৰিছে আৰু একদম আহি গৈছে। আৰু এয়া মাইৰাই ভাবিছে মানে ইমান চবেই কিয় হাঁহিছে, আৰু এয়া মাইৰাও হাঁহিলে এতিয়া। আৰু আমি গৈ আছোঁ এতিয়া বৰগজ, অৰ্থাৎ বৰগজ দ্য ৱাইল্ড হেভেন কাজিৰঙা, আপোনাৰ কহৰাৰ চিলডুবিত আছে এই হোটেলখন। বহুতে চাগে নাজানে বৰগজখন কি হয়, কাৰণ ময়ো নাজানিছিলোঁ প্ৰথমতে বৰগজখন কি হয়, পাছতে গম পাইছোঁ যে এখন হোটেল হয়। আৰু সেইদিনা বৰগজত কিবা মেডিকেল ছায়েন্স এক্সিবিশ্যন হৈ আছিল, ইমান বেছি মানুহ আছিল। তো আমি ভিতৰলৈ গৈছিলোঁ কিন্তু ইমান বেছি মানুহ থকা দেখি আমি একো অৰ্ডাৰ নকৰিলোঁ, বাহিৰতে অলপ সময় কটালোঁ আৰু তাৰপিছত আমি গুচি আহিলোঁ। আৰু আপোনালোকে দেখিছে আমি এতিয়ালৈকে হোটেল ৰুম পোৱাগৈ নাই, আধা ৰাস্তাতে ৰ'বলগীয়া হৈ গ'ল কাৰণ চি এম ছাৰ আহিছে বুলি আমাক ৰখাই থৈ দিলে। বহুত বহুত গাড়ী আছে, একদম আগৰ পৰা একদম পাছৰলৈকে বহুত গাড়ী, আৰু এয়া চি এম ছাৰ আহিলে আৰু এতিয়া আমি যাবলৈ পাম। আৰু এয়া ভাগৰে জোকৰে ৰুম পালোহি। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, তেতিয়াহে মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব, মানে মই ভিডিঅ' আপলোড কৰাৰ লগে লগেই পাব। আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ, কিমান কি দেখাব পাৰিছোঁ মই নাজানো। যদি ভাল লাগিলে তেনেহ'লে প্লিজ শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু নেক্সট আহি আছে ভিডিঅ' সেইবোৰ চাব। থেংক ইউ, টিল দেন, বাই বাই, লাভ ইউ।